गुड मॉर्निंग स्टूडेंट्स, टुडे आई एम हेयर टू डिस्कस अबाउट द प्रीवियस चैप्टर दैट आई हैव ऑलरेडी स्टार्टेड एंड द नेम ऑफ द चैप्टर इज नेचर एंड सिग्निफिकेंस ऑफ मैनेजमेंट। सो आज क्लास तो मैं तुम लोग यूनिट नम्बर 1-2 कन्टिन्यू कर आज आम चम जे व्हाट आर द मेजर फंक्शंस ऑफ मैनेजमेंट तार पिछत यार फंक्शंस खिनि आमी साबो लागिब तार पिछत आमी एतु साम जे कोऑर्डिनेशन माने कि तार कन्सेप्ट इम्पर्टेन्स आरो फीचर्स अफ दि कोऑर्डिनेशन। सो लाइक इन द लास्ट क्लास मैं तुम लोग डिफरेन्ट टाइप्स अफ लेवल अफ मैनेजमेंटर कथा कैसिल राइट। सो सीखी मैनेजमेंट मैं तुम लोग करालो आरो आज आमी साम जे आमार फंक्शंस अफ मैनेजमेंट कि आसे। बेसिकली फंक्शंस अफ मैनेजमेंटत आमार आसे धर ला आमार छटा सातटा मान आमार टपिक थाके है बा पाँचटा छटा मान आमार टपिक यात आसे। सो प्रथम तो आमार आसे प्लानिंग, सेकेंड आमार आसे ऑर्गेनाइजिंग, थर्ड आमार आसे स्टाफिंग, देन आमार आसे डायरेक्टिंग, तारपिछत आमार आसे कंट्रोलिंग। सो एतिया सुआ जेते आमी मैनेजमेंटर कथा कौ मैनेजमेंट इज नॉट ओनली अ सिंगल एक्टिविटी, मैनेजमेंट इज नॉट ओनली अ सिंगल फंक्शन। सो इट इज एक्चुअली कंप्राइजेज ऑफ डिफरेंट एक्टिविटीज, इट इज एक्चुअली कंप्राइजेज ऑफ डिफरेंट फंक्शंस एंड द बेसिक फंक्शंस इज प्लानिंग, ऑर्गेनाइजिंग लाइक स्टाफिंग, कंट्रोलिंग एंड डायरेक्टिंग। सो सीखी आम किसान फंक्शन आसे। सो फर्स्ट आम फर्स्ट अफ अल आम जो फंक्शन अफ मैनेजमेंट फर्स्ट टपिक तो आसे तुम लोग प्लेनिंग। सो प्लेनिंग माने कि आम जिको फंक्शन एट जिको काम वी नीड अ बेसिक मैनेजरियल फंक्शन एंड द बेसिक मैनेजरियल फंक्शन इज व्हाट टू प्लान एंड इज प्लेनिंग इज व्हाट इट इज अ काइंड ऑफ डिसीजन व्हिच इज टेकन इन एडवांस लाइक व्हाट टू डू, when to do, how to do it and who will do a particular task বা পার্টিকুলার activity। So planning মানে হয়েছে কি আমি কামটো কৰিম হয় বাট কামটো কেনেকে কৰিম, কোনে কৰিব বা কেনেকে ধৰণে কৰা হ'ব বা কোনে সেই কামখিনি কৰিবলৈ আগবাঢ়িব। সো প্লেনিংটো হৈছে কি ইট ইজ আ কাইণ্ড অফ থিংকিং প্ৰচেছ। প্লেনিংটো মানে হৈছে আমাৰ সেই মেনেজমেণ্টটোৰ কামটো হৈছে কি থিংকিং প্ৰচেছ এটা কৰি যাব লাগিব বা আমি সেই কামটো কৰিবলৈ ভাবি ল'ব লাগিব বা আমি কিছুমান সেই যোনটো থিংকিং এক্টিভিটি আমি সেইখিনি কাম কৰিলেহে আমি প্লেনিং এটা কৰিব পাৰিম। সো ইট ইজ কাইণ্ড ইট ইজ বেচিকেলি আ মেণ্টেল ষ্টেট অফ এ মেনেজাৰ। सो मेनेजर जो मेन्टल स्टेट तो डिसाइड कर प्लेन के प्लेन तो सक्सेसो हम पे किसान फेलियर हम पे बुझी पासाने। सो जिमाने बेसि तुम लोग भल्के प्लेनिंग करा इन एडवांस तुम लोग जिमाने बेसि प्रिपेरेशन करा सो प्रिपेरेशन ऊपर डिपेन्ड करा जो तुम लोग प्लेनिंग केनेकवा और प्लेनिंग कर बहुत खी एक्टिविटीज लगे। इट मे बी टू सिलेक्ट द ऑर्गेनाइजेशन ऑब्जेक्टिव्स और यू कैन से टू डेवलप सम प्लेनिंग, टू डेवलप सम पॉलिसीज, टू डेवलप सम प्रोसीजर्स, टू डेवलप योर बजेट्स एंड टू डेवलप योर स्ट्रेटेजीज। सो प्लेनिंग मैंने से कि आम के निजर कम्पनीटर कारण ऑर्गेनाइजेशन कारण स्ट्रेटेजी प्लेन करम आम धर कार्यकूची एट आम मैंने गठि लब लगे कार्यकूची एट कर लब लगे के मैं काम तो लगे। सो प्लेनिंग मानने कि आम के भाई चिंती काम तो कर आगते गोटे प्लेनिंग प्रसिजर तो निजर लै लगे वी हेव टू मेक इट इन अ वेरी क्लियर वे जो आम के धरण काम ऊल्सो आम के धरण अर्गनाइजेशन एट आगे आम काम तो लगे राइट। हेतु होइसे आमार मैनेजमेंटर प्रथम एटा प्रथम टू फंक्शन दैट इज द फर्स्ट फंक्शन इन योर मैनेजमेंट प्रोसेस एंड सेकेंड वी हैव ऑर्गेनाइजिंग। ऑर्गेनाइजिंग माने कि जे इट इज अ काइंड अफ फंक्शन, इट इज अ काइंड अफ एक्टिविटी विच मीन्स टू अरेंज, टू गाइड, to coordinate, to direct and to control the activities of the various persons, those who are working to achieve the organizational goals. eta organization mane ki organize kora ami kaam khini ki korbo laibo, organize korbo laibo eta tumalke planning to korila second function to ami ki korim je manu khini keneke gutabo lage, manu khini keneke ami dhorila kaam dibo lagibo ba ami bostu khini keneke arrange koribo lagibo ba ami teko guide kene korbo laibo, keneke ami teko direct korim। सो सभी गोटे कामखिन के हम ऑर्गेनाइजिंग और ऑर्गेनाइजिंग फंक्शन थ्रुदी हम और ऑर्गेनाइजेशन आम किसान काम थे जैसे केम तो परफॉर्मेंस आम दी लगे लाइक व्हाट काइंड्स ऑफ वर्क वी हेव टू डू, वी हेव टू कंडक्ट, देन वी हेव टू अरेंज द ग्रुप अफ वर्क आम के कामखिनि करम, देन नेक्स्ट वी हेव टू असाइन द ग्रुप अफ दि एक्टिविटीज टू बी परफॉर्मड आम कामखिनि
কৰিবলৈ এছাইন কৰিব লাগিব, মানুহ কিছুমান আৰেঞ্জ কৰিব লাগিব, কিছুমান আমি এমপ্লয়িজ বা ৱৰ্কাৰ্ছখিনি কামত লগাব লাগিব, সেইখিনি আমি কৰিম। দেন উই হেভ টু ডেলিগেট অৰ ইউ কেন ছে উই হেভ টু গিভ চাম অথৰিটি এণ্ড ৰেছপঞ্চিবিলিটি টু দ্য ৰেচপেক্টিভ এমপ্লয়িজ এণ্ড ৱৰ্কাৰ্ছ। আমি কিছুমান অথৰিটি এটা বা কিছুমান তেওঁলোকক হাতত পাৱাৰ অলপ দিব লাগিব আৰু লগতে অলপ দায়িত্বও দিব লাগিব। সেই পাৱাৰ আৰু দায়িত্ব দুয়োটাৰে মিক্স এটা আমি কম্বিনেশ্যন কৰি আমি কিছুমান ৱৰ্কাৰ্ছ বা এমপ্লয়িজক দিব লাগিব যাতে তেওঁলোকে আমাক সেই কামটো সময়মতে কৰি দিয়ে। বুজি পাইছা নাই? সো ইট ইজ অলসো নোন এজ দ্য কোঅর্ডিনেশন বিটুইন দ্য অথরিটি এন্ড রেসপন্সিবিলিটি। উই হ্যাভ টু কোঅর্ডিনেট বিটুইন দ্য অথরিটি এন্ড রেসপন্সিবিলিটি অফ দ্য রিলেশনশিপস। আমি সেই দুইটাৰে অথরিটিও লব লাগিব, দিব লাগিব, লগতে আমি কিছুমান তেওঁলোকক রেসপন্সিবিলিটিও দিব লাগিব। সেই দুইটাৰে যোনটো মিক্সচাৰ হ'ব, আমি তেওঁলোকক যোনবিলাক আমাৰ ৱৰ্কাৰ্ছ থাকিব বা যোনখিনি আমাৰ মানে এমপ্লয়িজ থাকিব, আমি তেওঁলোকক তেওঁলোকৰ হাতত আমি দিব লাগিব। সো অৰ্গেনাইজিং মিন ৱাজ হোৱাট ইট মিনছ টু আছাইন অৰ ইউ কেন ছে টু আৰেঞ্জ দ্য এক্টিভিটিজ উইচ মাষ্ট বি ডান ইন দি অৰ্গেনাইজেশ্যন এণ্ড ইট ইজ দি ফাংচন উইচ ইজ ডান আফটাৰ দ্য প্লেনিং প্ৰচেছ। সেইটো আমাৰ ছেকেণ্ড কি হ'ব, ফাংচন হ'ব। এতিয়া আমি থাৰ্ড ফাংচনটোলৈ আহিছোঁ আৰু থাৰ্ড ফাংচনটো আমাৰ আছে কি, ষ্টাফিং। ষ্টাফিং মানে হৈছে কি, ষ্টাফ। ষ্টাফিংটো কি শব্দ দি বনিছে, আমাৰ ষ্টাফ ৱৰ্ড দি বনিছে। সো ষ্টাফিং মানে কি, ইট ইজ টু মেইনটেইন চাম পজিশ্যনছ, ইট মিনছ টু মেইনটেইন চাম লাইক ৰেংকছ এণ্ড ইট মিনছ টু ছিলেক্ট টু ৰিক্ৰুট এণ্ড টু এপইণ্ট চাম এমপ্লয়িজ এণ্ড এছাইনিং দেম চাম ডিউটিজ। সো ষ্টাফিং মানে হৈছে কি, আমি মানুহ কিছুমান নিজৰ অৰ্গেনাইজেশ্যনটোৰ কাৰণে কি কৰিম, ৰিক্ৰুট কৰিম, ছিলেক্ট কৰিম, কিছুমান মানুহ আমি ল'ম। এতিয়া তোমালোকে অৰ্গেনাইজেশ্যন এটাও কৰিছা, তোমালোকে প্লেনিঙো কৰিছা, তোমালোকে বিল্ডিঙো ল'লা, তোমালোকে মাটি বাৰীও কিনিলা, বাট তোমালোকৰ তাত যদি মানুহ কিছুমান নাথাকে কাম কৰিবলৈ, তোমালোকে কামটো কাক কৰাবা? বুজি পাইছা নাই? চ' সেই কামখিনি কৰাবৰ কাৰণে আমি মানুহ কিছুমান কি কৰিব লাগিব, গোটাব লাগিব, আমি মানুহ কিছুমান ছিলেক্ট কৰিব লাগিব আৰু সেই মানুহখিনিয়ে আমাৰ কামটো যাতে কৰি দিব পাৰে। চ' ইট ইজ অলছ' দ্য কাইণ্ড অফ ট্ৰেইনিং এণ্ড ডেভেলপমেণ্ট which is given to the employees and we have to fix their remuneration, we have to evaluate their performance and these are some of the parts of staffing process. So kisuman hebla kaam ase tumalke manukhini okol select korile no hobo, we have to give them the proper ki training, we have to give them the proper remuneration, ami tenko proper payment koribo laibo, tenko ami salary dibo laibo, monthly disa ba pay system ot disa, daily basis disa. So hekhini kaam ami tenlokor tenlokok ami koram in the process of staffing. আৰু তেওঁলোকে কামটো কেনেকুৱা কৰিছে, উই হেভ টু ইভেলুৱেট দ্য পাৰফৰ্মেঞ্চ, উই হেভ টু চেক দেয়াৰ পাৰফৰ্মেঞ্চ। আমি তেওঁলোকৰ সেই গোটেই পাৰফৰ্মেঞ্চটো কি কৰিব লাগিব, চেক কৰিব লাগিব। কামটো দিলা হয় বাট তেওঁলোকে কামটো কৰিব পাৰিছেনে নাই পৰা, আমি তেওঁলোকৰ সেই ফিডবেকটো ল'ব লাগিব বা আমি তেওঁলোকৰ সেই পাৰফৰ্মেঞ্চটো এনালাইজ কৰিব লাগিব, তেওঁলোকৰ ৰিজাল্টছখিনিও আমি চাব লাগিব। চ' সেইটো হৈছে কি, তোমালোকৰ ষ্টাফিং প্ৰচেছটো, মানে গোটেই মানুহখিনি তোমালোকে নিজৰ অৰ্গেনাইজেশ্যনটোৰ কাৰণে কেনেকৈ বাচিলা, কেনেকৈ তোমালোকে ছিলেক্ট কৰিলা বা তোমালোকৰ নিজৰ মানে কোম্পানীত কেইজন মানুহে কাম কৰিব, সেইমতে তোমালোকে মানুহখিনিক কি কৰিব লাগিব, নিজৰ কোম্পানীলৈ আনিব লাগিব, তেওঁলোকক এটা পেকেজ দিব লাগিব, তেওঁলোকক এটা ভাল দৰমহা দিব লাগিব আৰু তেওঁলোকক ট্ৰেইনিং আৰু ডেভেলপমেণ্টটো কৰাব লাগিব। চ' দিজ আৰ দ্য চাম অফ দি ষ্টাফিং প্ৰচেছ বা ষ্টাফিং এক্টিভিটিজ। নেক্সট উই হেভ দ্য ফোৰ্থ ওৱান ইজ ৱাট, ডাইৰেক্টিং। এতিয়া চোৱা, তোমালোকে কামখিনি দিলা, মানুহখিনি বাচিলা, মানুহখিনি তোমালোকে মানে ছিলেক্টো কৰিলা, তাৰপিছত আমি কি কৰিম, তেওঁলোকক আমি ডাইৰেক্ট কৰিম। ডাইৰেক্ট মানে কি, তেওঁলোকক কিছুমান গাইডলাইনছ দিম, উই হেভ টু গিভ চাম ডাইৰেকশ্যনছ, উই হেভ টু গিভ চাম লাইক গাইডলাইনছ so that they can perform their task in the organizational environment. তেওঁলোকে সেই কামখিনি কৰিবলৈ হ'লে কিছুমান মানে কি, তেওঁলোকে কিছুমান ওপৰৰ পৰা অৰ্ডাৰ পাব লাগিব, কিছুমান তেওঁলোকে ডাইৰেকশ্যনছ পাব লাগিব, ঠিক আছে? যেনেকৈ আমাৰ কিছুমান মেনেজাৰ্ছ থাকিব, কিছুমান ছুপাৰভাইজাৰ্ছ থাকিব বা কিছুমান আমাৰ ডিপাৰ্টমেণ্টেল হেড থাকিব, তেওঁলোকে সেই গোটেই কামখিনি কৰিবলৈ কাৰণে কিছুমান ডাইৰেকশ্যনছবিলাক আমাক দিব লাগিব আৰু সেই ডাইৰেকশ্যনছখিনি পোৱাৰ পিছতহে আমি নিজৰ কামটো কৰিবলৈ আগবাঢ়িব পাৰিম, ৰাইট? চ' আ মেনেজাৰ ইজ অলছ' প্ৰভাইডছ দ্য লিডাৰশ্বিপ টু দি ছাবঅৰ্ডিনেটছ ফৰ কোৱাৰ্ডিনেটিং দেয়াৰ এক্টিভিটিজ। চ' ডাইৰেক্টিং ইজ একচুৱেলি কনচাৰ্ণ উইথ গিভিং দ্য ইনষ্ট্ৰাকশ্যনছ টু দেয়াৰ এমপ্লয়িজ টু মটিভেট দেম এণ্ড চ' দেট দে কেন ইম্প্ৰুভ দেয়াৰ পাৰফৰ্মেঞ্চ। চ' ডাইৰেক্টিং ইজ বেচিকেলি কি হয়, আমি নিজৰ এমপ্লয়িজখিনিক কি কৰিব লাগিব, ইনষ্ট্ৰাকশ্যনছ দিব লাগিব, তেওঁলোকক আমি গাইড কৰিব লাগিব, কামখিনি কেনেকৈ কৰিব লাগে আমি তেওঁলোকক
শিকাব লাগিব আৰু তেওঁলোকক লগতে মোটিভেট কৰিব লাগিব যে কামখিনি ভালকৈ কৰিব পাৰিবা। আমি তেওঁলোকক সেই মটিভেশ্যনটো দিলেহে দে উইল গ' ফৰ আ গুড পাৰফৰ্মেঞ্চ, তেওঁলোকৰ পাৰফৰ্মেঞ্চটো তেতিয়াহে তোমালোকৰ ভাল কৰিব পাৰিব। এতিয়া মানুহ কিছুমান এনেকুৱা থাকে, কিছুমান বছবিলাক এনেকুৱা থাকে, তেওঁলোকে কামটো দি দিয়ে বাট তেওঁলোকে কামটো নিশিকায়। সেই নিশিকোৱাকৈ হয়তো নতুন এজন এমপ্লয়ে হয়তো কামটো কৰিব নোৱাৰিবও পাৰে বা তেওঁলোকে নাজানিবও পাৰে। চ' আমি বেটাৰ তেওঁলোকক গাইডেঞ্চ দিব লাগিব যাতে পাৰফৰ্মেঞ্চটো তেওঁলোকৰ ভাল ওলায় বা তেওঁলোকে আমাক ভাল এটা আউটপুট দিব পাৰে। চ' আউটপুটটো ভাল হ'ব কাৰণে উই হেভ টু ট্ৰেইন দেম, উই হেভ টু গাইড দেম ভেৰি প্ৰপাৰলি। চ' দেট ইজ দ্য ফাংচন অফ দি ডাইৰেক্টিং এণ্ড ইট ইজ দ্য ফোৰ্থ ফাংচন ইন ইয়'ৰ মেনেজমেণ্ট প্ৰচেছ। এতিয়া লাষ্ট বাট নট দ্য লিষ্ট ইজ দ্য কণ্ট্ৰলিং ফাংচন। এনেই তোমালোকে গোটেই প্লেনিং কৰিলা, তোমালোকে ধৰিলা তোমালোকে অৰ্গেনাইজিঙো কৰিলা, থাৰ্ড আমি ষ্টাফিঙো মানে আমি ডিচাইড কৰিলোঁ কিমান আমি আমাৰ এমপ্লয়িজ লাগে, কিমান ৱৰ্কাৰ্ছ লাগে, আমি সেইখিনি চব ছিলেক্ট কৰিলোঁ। দেন উই হেভ ডান দ্য ডাইৰেক্টিং পাৰ্ট অলছো এণ্ড দ্য নেক্সট ওৱান ইজ কি উই হেভ টু কণ্ট্ৰল দেম এণ্ড কণ্ট্ৰলিং মিনছ ৱাট উইচ ইনেবলছ দ্য মেনেজমেণ্ট টু গেট ইটছ পলিচি ইমপ্লিমেণ্টেড এণ্ড টু টেক দ্য কৰেক্টিভ একশ্যনছ ইফ দ্য পাৰফৰ্মেঞ্চ ইজ নট একৰ্ডিং টু দ্য প্ৰি ডিটাৰমাইণ্ড ষ্টেণ্ডাৰ্ডছ। কণ্ট্ৰলিংটো এইটো চাব লাগিব তোমালোকে আগতে কেনেকৈ ডিচাইড কৰিছিলা আৰু কামটো হোৱাৰ পিছত তোমালোকে কামটো কেনেকুৱা পাইছা, ৰিজাল্টটো কেনেকুৱা এপ্ৰপ্ৰিয়েট পাইছা, বুজি পাইছা নাই? তোমালোকে অৰ্গেনাইজেশ্যনটো ছিলেক্ট কৰাৰ আগত পাইছিলা যে মই আমুকটো ৰিজাল্ট কিন্তু মোৰ আহিব লাগিব। তোমালোকে মানুহ ল'লা, তোমালোকে কামখিনি দিলা, তাৰপিছত তোমালোকে চাইছা যে মোৰ মানুহখিনিয়ে আমুকটো ৰিজাল্ট ল'ব পাৰিছেনে বা ইমানটো তেওঁলোকে মানে কামটো কৰিব পাৰিছেনে। আমি সেইটো বস্তু ক'ত চাব লাগিব, আমি কণ্ট্ৰলিঙত চাব লাগিব। চ' দিছ ইজ দ্য একচুৱেলি টু চি দ্য ডিজায়াৰ্ড ৰিজাল্ট উইচ আৰ একচুৱেলি এচিভড বাই দি এমপ্লয়িজ বাই দি ৱৰ্কাৰ্ছ ইন এনি কাইণ্ড অফ অৰ্গেনাইজেশ্যন। চ' এইটো আমাৰ কোন কি হ'ব যে কণ্ট্ৰলিংটো মানে হৈছে যে তোমালোকে যোনটো আগতীয়াকৈ ভাবি থৈছিলা, প্ৰি ডিটাৰমাইণ্ড কিছুমান তোমালোকে ষ্টেণ্ডাৰ্ড এটা মেইনটেইন কৰিছিলা, সেই ষ্টেণ্ডাৰ্ডছখিনি আমাৰ সেই প্ৰেজেণ্ট এমপ্লয়িজখিনিয়ে কিমান কিমানলৈকে কৰিব পাৰিছে। আমি এটা টাৰ্গেট লৈছিলোঁ, ধৰি লোৱা গোটেই বছৰত আমি 1000 ইউনিটছ আমি এচিভ কৰিম। তোমালোকে এমপ্লয়িজখিনিক এইটো টাৰ্গেট দি দিলা যে 1000 আমি ইয়াৰলি এচিভ কৰিব লাগিব, বাট নেক্সট তোমালোকে দেখিছা যেতিয়া এমপ্লয়িজখিনিয়ে কাম কৰিছে তেওঁলোকে অকল 900 ইউনিটছে তেওঁলোকে ইয়াৰলি এচিভ কৰিব পাৰিলে। মানে কি তোমালোকৰ সেই তাত কণ্ট্ৰলিংটো কি হৈছে, 100 ইউনিটছৰ তোমালোকৰ এটা ডিফাৰেঞ্চ এটা আহিছে, বুজি পাইছা নাই? চ' সেইটোত মানে কি হৈছে, আমাৰ 100টোৰ মানে আমাৰ লছ হৈছে। আমি ভাবিছিলোঁ 1000টো আমি ইউনিট প্ৰডিউচ কৰা, বাট আমি কিমান কৰিছোঁ, অনলি 900 ইউনিটছ আমি প্ৰডিউচ কৰিলোঁ। চ' সেই গেপটো, আমাৰ 100ৰ গেপটো আমি কেনেকৈ মানে ভাল কৰিম, সেইটো আমাৰ সেই কণ্ট্ৰলিং মানে মেনেজাৰজনৰ কামটো হ'ব বা কণ্ট্ৰলিং কণ্ট্ৰলিং পাৰ্টত আমি সেই কামটো চাব লাগিব যে আমি কিমান সেই মানুহখিনিৰ পৰা কামটো কৰাইছোঁ, আমি মানুহখিনিৰ পৰা কিমানটো কামটো আমি আনিব পাৰিছোঁ, বুজি পাইছানে? চ' এইখিনি কিছুমান আছিলে আমাৰ ফাংচনছ অফ দি মেনেজমেণ্ট। এতিয়া ফাংচনছ অফ মেনেজমেণ্ট আমাৰ তোমালোকৰ ইয়াত গোটেই কিতাপখনতে প্লেনিং বুলি এটা বেলেগকৈ চেপ্টাৰে আছে, সেইখিনি তোমালোকে আগলৈ পাবা। প্লেনিং বুলি বেলেগকৈ চেপ্টাৰে আছে, অৰ্গেনাইজিং বুলিও আমাৰ আছে, ষ্টাফিঙো আছে, তাত আমাৰ ডাইৰেক্টিঙো আছে, তাৰপিছত উই হেভ দ্য কণ্ট্ৰলিং পাৰ্ট অলছো। চ' দিজ আৰ বেচিকেলি তোমালোকৰ এটা মানে জাষ্ট এটা বেচিক এটা মানে নলেজ দিয়া হৈছে যে কি কি আমাৰ তাত কামবিলাক আছে বা কেনেকুৱা ধৰণৰ কামবিলাক আমাৰ হ'ব ইন কেছ অফ দি ফাংচনছ অফ মেনেজমেণ্ট, ঠিক আছে? চ' এইটো আছিলে তোমালোকৰ ফাংচনছ অফ মেনেজমেণ্ট। নেক্সট আমাৰ টপিকটো আছে কোঅৰ্ডিনেশ্যন। আচ্ছা, কোঅৰ্ডিনেশ্যন মানে কি? ইট ইজ আ কাইণ্ড অফ এক্টিভিটি অৰ ইজ আ প্ৰচেছ অফ দি চিংক্ৰনাইজেশ্যন অফ এক্টিভিটিজ অফ দি ভেৰিয়াছ পাৰ্চনছ ৱৰ্কিং ইন দি অৰ্গেনাইজেশ্যন টু এচিভ ইটছ গ'লছ। মানে কি, কামটো কোঅৰ্ডিনেটলি কৰিব পৰা। কোঅৰ্ডিনেট মানে কি, কামটো ধুনীয়াকৈ ইটো সিটোৰ লগত মিলি কৰিব পৰা। চ' এইটো একচুৱেলি কি হৈছে, কোঅৰ্ডিনেশ্যনটো ইট ইজ আ কাইণ্ড অফ টীম ৱৰ্ক। টীম ৱৰ্ক মানে গম পাইছেনে, গ্ৰুপ এক্টিভিটি। আমি গ্ৰুপত লৈ আমি কামটো কৰি যাব পাৰিব লাগিব, সেইটো তেতিয়াহে আমাৰ কোঅৰ্ডিনেশ্যন এটা আহিব। তোমালোকে অকলে অকলেতো কামটো কৰিব নোৱাৰা, অকলে হ'লে আমাৰ কোঅৰ্ডিনেশ্যনো দৰকাৰ নাই, কাৰণ আমি নিজৰ যি ইচ্ছা আমি সেইটোৱে কৰিম। বাট কোঅৰ্ডিনেশ্যনটো কৰিবলৈ গ'লে তোমালোকে গ্ৰুপ এক্টিভিটিত কামটো কৰিব লাগিব। চ' সেই গ্ৰুপ এক্টিভিটি কৰাটো আমাৰ কাৰণে কি ইম্পৰ্টেণ্ট। চ' দেট ইজ দ্য কনচেপ্ট অফ কি, কোঅৰ্ডিনেশ্যন। এণ্ড একৰ্ডিং টু দ্য হেনৰি ফিয়ল, আমাক তেওঁলোকে এটা ষ্টেটমেণ্ট দিছে, এণ্ড দেট ইজ to coordinate is to harmonize all the activities of a person in order to facilitate its working and its success. tumalke he kaam tu korbole karone gute kaam khini keneke dhuniyake korisa manujono pa koraisa aru lokote tumalke keneke successful hoisa hetu hoise ki amar coordination or motive. তাৰপিছত আমাৰ আহিব দ্য ৱাট আৰ দ্য মেজৰ ফিচাৰ্ছ অফ দি কোঅৰ্ডিনেশ্যন। এটা কোঅৰ্ডিনেশ্যন বুলি ক'লে তাৰ কিছুমান হয়তো গুণ থাকিব পাৰে, সেই গুণবিলাক কি কি আছে বা তাৰ কিছুমান মানে নেচাৰবিলাক কি কি আছে। কোঅৰ্ডিনেশ্যন ইজ একচুৱেলি
ৰিচপনচিবিলিটি অফ দি অল মেনেজাৰ্ছ, আমাৰ কৰ্ডিনেশ্যনটো একচুৱেলি ৰিচপনচিবিলিটি গোটেইকেইজন মেনেজাৰৰ ৰিচপনচিবিলিটি থাকিব। লাগিলে তোমালোকে টপ লেভেলত কাম কৰিছা, মিডল লেভেলত কৰিছা বা লোৱাৰ লেভেলতো কৰিছা, সেই গোটেইকেইজন মানুহে কি চাব লাগিব যে আমাৰ নিজৰ অৰ্গেনাইজেশ্যনৰ মাজত ৱেডাৰ উই হেভ দি কৰ্ডিনেশ্যন অৰ নট, আমাৰ ইটো সিটোৰ মাজত আণ্ডাৰষ্টেণ্ডিংটো আছে নে নাই, আমাৰ সেই গোটেই মেনেজাৰে কিন্তু সেই বস্তুটোৰ ওপৰত পূৰা ভালকৈ চাব লাগিব, ভালকৈ আমি চেক কৰিব লাগিব, ভালকৈ আমাৰ চকু থাকিব লাগিব। ছেকেণ্ড আমাৰ গুণটো হ'ব পাৰে যে ইট ইজ আ কাইণ্ড অফ কণ্টিনিউৱাছ প্ৰচেছ। এতিয়া তোমালোকে ধৰি লোৱা, তোমালোকে নতুন এটা অৰ্গেনাইজেশ্যনলৈ গৈছা, তোমালোকে তাত নতুন মানুহ লগ পাইছা, অবভিয়াছলি তোমালোকে নতুন মানুহকেইজনৰ লগত ভালকৈ চা চিনাকি হ'বই লাগিব, কাৰণ তোমালোকে তাত এজন ৱৰ্কিং হিচাপে, এজন এমপ্লয় হিচাপে তোমালোকে তাত কামটো কৰিব লাগিব। চ' উই নিড আ কণ্টিনিউৱাছ প্ৰচেছ, চ' এইটো আমাৰ কেতিয়াও শেষ হৈ নাযায়, তোমালোকে য'তে যাবা তোমালোকৰ সেই কণ্টিনিউৱাছ এক্টিভিটিটো থাকিব। লাগিলে তোমালোকে কলেজতে পঢ়িবলৈ গৈছা, তোমালোকে স্কুলতে পঢ়িবলৈ গৈছা, বা তোমালোকে বেলেগ এটা অৰ্গেনাইজেশ্যনত কামেই কৰিবলৈ গৈছা, বা কোম্পানীত এটা চাকৰিও কৰিবলৈ গৈছা, চ' কণ্টিনিউৱাছলি আমাৰ সেই প্ৰচেছটো লাগিবই আমাক। তোমালোকে ইটো সিটোৰ লগত ভালকে মিলি টিম ৱৰ্কটো কৰিবই লাগিব, বুজি পাইছা নাই? চ' ইট ইজ এ কাইণ্ড অফ কণ্টিনিউৱাছ ৱৰ্ক বা কণ্টিনিউৱাছ প্ৰচেছ। এণ্ড নেক্সট ইজ ইট উইল ইণ্টিগ্ৰেটছ দ্য গ্ৰুপ এফৰ্টছ। এতিয়া গ্ৰুপত যেতিয়া আমাক কামটো দিয়ে, আমি ইটো সিটোৰ লগত অবভিয়াছলি উই নিড আ ইণ্ট্ৰডাকশ্যন, উই নিড আ কি আণ্ডাৰষ্টেণ্ডিং, আমি সেই আণ্ডাৰষ্টেণ্ডিংটো থাকিব পাৰিলেহে আমি সেই গ্ৰুপত থাকি কামটো কৰিব পাৰিম, বা আমি সেই টিম ৱৰ্কটো কৰিব পাৰিম। সেইটো কাৰণে যে আমি আমাৰ কোম্পানীবিলাকত যে কিছুমান গ্ৰুপবিলাক ক্ৰিয়েট কৰে, ঠিক আছে, বা গ্ৰুপ কিছুমান আমাৰ ক্ৰিয়েট কৰি দিয়া হয়, কি কাৰণে কৰা হয়? কাৰণ আমি গ্ৰুপত সেই কামটো কৰি তেওঁলোকক আমি দেখুৱাব লাগিব, বা আমাৰ গ্ৰুপ এফৰ্টটো আছে নে নাই আমাৰ জনাব লাগিব, বা আমাৰ সেই মেনেজমেণ্টে সেইটো বস্তু যাব চাব যে তোমালোকে গ্ৰুপত থাকি মানুহবিলাকৰ কথাটো শুনিছা নে নাই, নে অকল নিজৰ কথাখিনি কৈ আছা। চ' সেই গ্ৰুপ এক্টিভিটিটো, আমাৰ গ্ৰুপ এফৰ্টটো আমাৰ সেই কৰ্ডিনেশ্যনত লাগিব, বা কৰ্ডিনেশ্যনটো হ'লেহে তোমালোকে গ্ৰুপ এক্টিভিটিটো কৰিব পাৰিবা, ৰাইট? নেক্সট ইজ কি কৈছে, ইট মিনছ টু ইনেবল দ্য ইউনিটি অফ এফৰ্টছ। তোমালোকে এইটো সদায় হয়তো শুনি চাই চাগে, আমি যদি লগত আমি কামটো কৰোঁ আমাৰ কামটো সদায় ছাকচেছফুল হ'বই, আৰু লগত কামটো কৰি গ'লে কিন্তু তোমালোকে ইজনৰ সিজনৰ লগত কিন্তু পূৰা ভালকৈ এটা আণ্ডাৰষ্টেণ্ডিং ক্ৰিয়েট কৰিব লাগিব। চ' ইট মিনছ ৱাট, ইট ইজ আ কাইণ্ড অফ ইউনিটি, ইট ইজ আ কাইণ্ড অফ কি এফৰ্ট উইচ ইজ গিভেন বাই দি গিভেন বাই দি ৱৰ্কাৰ্ছ অফ দি গ্ৰুপ। আমাৰ সেই ৱৰ্কাৰ্ছখিনিয়ে সেই এফৰ্টটো কিমান দিছে, কিমান আমাৰ সেই এফৰ্টলেছলি কামটো কৰিছে, দেট ইজ গিভেন বাই দি আমাৰ গ্ৰুপ এক্টিভিটিজ, দেট ইজ গিভেন ইন দ্য গ্ৰুপ এফৰ্ট বা টিম ৱৰ্ক। আমাৰ সেই টিম ৱৰ্কটোৱে আমাৰ হৈছে কি, আমাৰ এটা ষ্ট্ৰং পইণ্ট হ'ব পাৰে, সেইটো কথা। নেক্সট আমাৰ আছে কি, কৰ্ডিনেশ্যন ইজ এ ডেলিবৰেট ফাংচন। মানে কি, আমাৰ কৰ্ডিনেশ্যনটো সদায় লাগিবই ইন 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 দ্য ফাংচন উইচ নিডছ টু বি পাৰফৰ্ম ফৰ এচিভিং দ্য গ্ৰুপ গ'লছ। আৰু যদি আমাৰ কৰ্ডিনেশ্যন নাথাকে, দ্য এফৰ্টছ অফ দ্য ডিফাৰেণ্ট পাৰ্চন উইল গ' ইন ডিফাৰেণ্ট ডাইৰেকশ্যন। চবৰে হয়তো ডাইৰেকশ্যনছ বেলেগ বেলেগ, হয়তো ৱেট গুচি যাব পাৰে, কোনোবাই এটা ক'ব, ইটোৱে কোন কিবা এটা ডিচিশ্যন ক'ব, বেলেগ এটাই কিবা ক'ব। এতিয়া পাঁচজনীয়া মানুহৰ গ্ৰুপত যদি তোমালোকৰ গোটেই পাঁচটাৰে ডিচিশ্যনছবিলাক বেলেগ বেলেগ হয়, তেতিয়া আমি সেইটো গ্ৰুপ এক্টিভিটি বুলি নকওঁ। মানে কি, চবৰে মাজত একো কৰ্ডিনেশ্যন নথকা নিচিনাই লাগিব, বুজি পাইছা নাই? চ' সেইটো হ'বলৈ কাৰণে উই হেভ টু হেভ দেট গ্ৰুপ এফৰ্ট, উই হেভ টু হেভ দেট গ্ৰুপ চেন্স অফ কৰ্ডিনেশ্যন, চেন্স অফ আণ্ডাৰষ্টেণ্ডিং। আমাৰ সেই চেন্স অফ আণ্ডাৰষ্টেণ্ডিং থাকিলেহে উই কেন লাইক গ' ফৰ দি প্ৰপাৰ ফাংচনিং অফ আৱাৰ ৰিজাল্টছ। আমাৰ সেই ৰিজাল্টটো ল'বৰ কাৰণে কিন্তু আমি সেই প্ৰপাৰ ফাংচনছটো আমাৰ থাকিব লাগিব, বুজি পাইছেনে? চ' সেইখিনি আছিলে আমাৰ ফিচাৰ্ছ অফ দি কৰ্ডিনেশ্যন। চ' কৰ্ডিনেশ্যন মানে কি, আৰু কৰ্ডিনেশ্যনৰ গুণখিনি কি কি আছিলে, সেইখিনি তোমালোকক আজি চেপ্টাৰত মই কৰালোঁ, আৰু লগতে এইটো চালোঁ যে আমাৰ ফাংচনছ অফ মেনেজমেণ্ট কি কি আছিলে, সেইকেইটা কৰালেও তোমালোকৰ ফাংচনছ অফ মেনেজমেণ্টো আমাৰ কেইটা আছে, পাঁচটা আছে, ঠিক আছে? চ' আজিলে ইমানে, নেক্সট ক্লাছত আকৌ মই তোমালোকৰ নতুন এটা টপিকৰ লগতে এই চেপ্টাৰটো মই কণ্টিনিউ কৰি যাম। চ' আজিলে ইমানে, থেংক ইউ।